নমস্কাৰ, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। পুনৰ গুৱাহাটীৰ লজত ধৰ্ষণ কাণ্ড। যুৱতীক নিচাযুক্ত দ্ৰব্য খুৱাই ধৰ্ষণৰ অভিযোগ। প্ৰাঞ্জল ৰাজবংশী নামৰ এজন যুৱকৰ বিৰুদ্ধে ফুৰিবলৈ যোৱাৰ চলেৰে লজলৈ নি যুৱতীগৰাকীক ধৰ্ষণৰ বিস্ফোৰক অভিযোগ। প্ৰাঞ্জলে নিচাযুক্ত দ্ৰব্য খুৱাই যুৱতীগৰাকীক ধৰ্ষণ কৰাৰ অভিযোগ উত্থাপন হৈছে। ইনষ্টাগ্ৰামত অভিযুক্ত প্ৰাঞ্জলৰে চিনাকি হৈছিল যুৱতীগৰাকীৰ প্ৰথমে প্ৰেম, তাৰপিছত বিয়াৰ প্ৰতিশ্ৰুতি দিছিল প্ৰাঞ্জলে। সম্প্ৰতি ঘটনা সন্দৰ্ভত দিছপুৰ থানাত এজাহাৰ দাখিল ভুক্তভোগী যুৱতীৰ। ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্তত অনুমোদন। 19 অক্টোবৰত মুখ্যমন্ত্ৰীয়ে শুভাৰম্ভণি কৰিব বসুন্ধৰা 3.0ৰ। প্ৰথম দ্বিতীয়ত নিষ্পত্তি নোহোৱাসকলে আবেদন কৰিব পাৰিব। শিক্ষানুষ্ঠান, ধৰ্মীয় অনুষ্ঠানে লাভ কৰিব মাটিৰ পট্টা। নগৰ অঞ্চলত মাটি থকাসকলেও লাভ কৰিব মাটিৰ পট্টা। চাহ বাগিচাৰ ম্যাদী মাটিত বসবাস কৰাসকলেও লাভ কৰিব পট্টা। 2022 বৰ্ষৰ পূৰ্বৰ হ'ব লাগিব এইসকল। মাটিৰ শ্ৰেণী পৰিৱৰ্তনতো শিথিলতা কৰিব চৰকাৰে। একচনীয়া পট্টাৰ সকলোকে ম্যাদী পট্টা দিয়াৰ সিদ্ধান্ত ৰাজ্য চৰকাৰৰ। হাৰিয়ানাত বিজেপিৰ অভূতপূৰ্ব বিজয়ৰ আঁৰত আছে এজন অসমীয়া নেতা। অসমত বিজেপিৰ উত্থানত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰা সেই নেতাগৰাকী ফণীন্দ্ৰনাথ শৰ্মা। বহু বছৰ ধৰি অসম বিজেপিৰ সাংগঠনিক সম্পাদক পদত অধিষ্ঠিত হৈ থকা ফণীন্দ্ৰনাথ শৰ্মাক হাৰিয়ানালৈ পঠিওৱা হৈছিল। তাৰ পিছৰে পৰা হাৰিয়ানাত আৰম্ভ হৈছিল সংগঠনৰ ভেটি পুনৰ উদ্ধাৰৰ কাম। হাৰিয়ানাত লোকসভা নিৰ্বাচনত বিশেষ সফলতা লাভ কৰিব পৰা নাছিল বিজেপিয়ে। তাৰ পিছৰে পৰাই দল আৰু চৰকাৰে কঠোৰ পৰিশ্ৰম অব্যাহত ৰাখিছিল। সেই দলৰ গুৰি ধৰিছিল ফণীন্দ্ৰনাথ শৰ্মাই। করিমগঞ্জৰ অসম ত্রিপুরা সীমান্তত বৃহৎ পরিমাণৰ নিচাযুক্ত টেবলেট জব্দ। সুরাইবাড়ীত 8টা পেকেটত 80,000 নিচাযুক্ত টেবলেট জব্দ। ত্রিপুরার 2 সরবরাহকারী গ্রেপ্তার করেছে করিমগঞ্জ আরক্ষীয়ে। ড্রাগস সরবরাহ করে আরক্ষীর জালত পড়েছে টিঙ্কু মালাকার আর সুজিত দেব। AS01GC8585 নম্বরের ট্রাকখনের চালক আর সহচালক দুয়ো। ত্রিপুরা অভিমুখী এখন ট্রাকর জব্দ নিচাযুক্ত টেবলেটখিনি। বিজেপিৰ দখলত হাৰিয়ানা। হাৰিয়ানাত জয়ৰ পাছত বিজেপিৰ ব্যাপক উৎসাহ। ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত আহবতৰীয়া দীপাৱলী। ৰাজ্যিক বিজেপিৰ সভাপতিৰ উপস্থিতিত বিতৰণ কৰিলে মিঠাই। পতাকা ফুটাই উল্লাস বিজেপি নেতা কৰ্মীৰ। গুৱাহাটীত নাগালেণ্ড আৰক্ষীৰ অভিযান চলাই হেঙেৰাবাৰীৰ পৰা গ্ৰেপ্তাৰ এটা প্ৰবঞ্চকক। ধৃত প্ৰবঞ্চকটো অভিলাষ কিশোৰ কাশ্যপ। 2022 চনৰ পৰাই পলাই আছিল অভিলাষ। কহিমাৰ ছাউথ থানাত ৰুজু হৈ আছিল গোচৰ। দেশৰ বিভিন্ন ৰাজ্যত পলাই ফুৰিছিল এই প্ৰবঞ্চকটোৱে। হাৰিয়ানাত বিজয়ৰ পিছতে বিজেপিৰ মুখ্য কাৰ্যালয়ত প্ৰধানমন্ত্ৰী মোদী। বিজেপিৰ দলীয় কৰ্মীক সম্বোধন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। হাৰিয়ানাত জয়ৰ বাবে দলীয় কৰ্মীক প্ৰধানমন্ত্ৰীৰ অভিনন্দন। সকলো শ্ৰেণীৰ লোকে বিজেপিক ভোট দিয়ে বুলি মন্তব্য মোদীৰ। বঙাইগাঁৱত পুত্ৰক চোকা অস্ত্ৰৰ আক্ৰমণত মৃত্যু হয় মাতৃৰ। বঙাইগাঁৱৰ 21 নম্বৰ ৱাৰ্ডত সংঘটিত এই ঘটনা। পুত্ৰ প্ৰণৱ পুত্ৰধৰ নামৰ যুৱকজনৰ বিৰুদ্ধে মাতৃক হত্যাৰ অভিযোগ। দাৰে ডিঙি কাটি মাতৃক হত্যা কৰে 22 বছৰীয়া পুত্ৰই। পাৰিবাৰিক কণ্ডলৰ বাবে মাতৃক হত্যাৰ সন্দেহ। মাংস কটা চোকা দাৰে ডিঙিত খপিয়াই হত্যা মাতৃক। পেচাত মাংসৰ ব্যৱসায়ী অভিযুক্ত পুত্ৰ। মাতৃক হত্যা কৰি আত্মসমৰ্পণ পুত্ৰৰ। বঙাইগাঁও আৰক্ষীয়ে মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে মৃতদেহ। চি বি আইলৈ হস্তান্তৰ। বিশাল চুমি ট্ৰেডিং কেলেংকাৰীৰ তদন্ত। ৰাজ্যৰ মুঠ 41টা গোচৰ চি বি আইক তদন্তৰ নিৰ্দেশ কেন্দ্ৰীয় চৰকাৰৰ। 13 ছেপ্টেম্বৰত ৰাজ্য চৰকাৰে কেন্দ্ৰক দিছিল আবেদন। 161 বছৰত ভৰি দিলে তেজপুৰৰ প্ৰখ্যাত মুখাৰ্জী পৰিয়ালৰ ঘৰুৱা পূজাই। অবিভক্ত দৰং জিলাৰ প্ৰথমখন পূজা মুখাৰ্জী পৰিয়ালৰ পূজা। মুখাৰ্জী পৰিয়ালৰ পূজাৰ বিশেষত্ব হৈছে দেৱীক প্ৰতিষ্ঠাৰ বাবে আৰু বিসৰ্জনৰ বেলিকা কান্ধত তুলি অনা হয়। বুধবাৰে সন্ধিয়া 6 বজাৰ পৰা ষষ্ঠী লগ্ন আৰম্ভ হৈছে। গহপুৰৰ শ্ৰী শ্ৰী দুৰ্গা পূজা দুৰ্গা মন্দিৰত চলিছে নৱৰাত্ৰি পূজা। নৱৰাত্ৰি পূজাৰ সকলোখিনি নীতি নিয়ম বিধিগতভাৱে পালন কৰিছে পূজাৰীয়ে। শতবৰ্ষ গৰকা গহপুৰৰ এই স্থায়ী দুৰ্গা মন্দিৰ ভাগ গহপুৰৰ ব্যৱসায়িক সন্থাৰ উদ্যোগত আয়োজন কৰা হয়। উত্তৰ গুৱাহাটীৰ উত্তৰাঞ্চল কলেজ নগৰ দুৰ্গা পূজা সমিতিয়ে ইণ্ডিয়া গেটৰ আৰ্হিত নিৰ্মাণ কৰিছে পূজাৰ মণ্ডপ। ভক্ত দৰ্শনাৰ্থীক আদৰিবলৈ সাজু হৈছে কলেজ নগৰ দুৰ্গা পূজা সমিতি। মৰিয়নী কাকজান চাহ বাগিচাত ডায়েৰিয়া ৰোগৰ প্ৰাদুৰ্ভাৱ। চাহ বাগিচাত আজিও বৃদ্ধি পাই আছে ডায়েৰিয়াত আক্ৰান্ত ৰোগীৰ সংখ্যা। 3 অক্টোবৰৰ পৰা বৰ্তমানলৈকে বাগিচাখনৰ পুৰণা লাইনৰ অৰ্ধ শতাধিক ডায়েৰিয়াত আক্ৰান্ত হৈ চিকিৎসাধীন হ'বলগীয়া হৈছে। কাকজান চাহ বাগিচাত দুৰ্গা পূজাৰ কেইদিন চিনেমা প্ৰদৰ্শন বন্ধ কৰাৰ লগতে মুকলিকৈ মাছ মাংস মিঠাই চানা বৰফ খাদ্য বিপণী আৰু শাক পাচলি আদি বিক্ৰীত নিষেধাজ্ঞা জাৰি কৰিছে প্ৰশাসনে। আনহাতে স্বাস্থ্য বিভাগৰ তৰফৰ পৰাও বাগিচাখনৰ ৰাইজৰ মাজত সতৰ্কতামূলক প্ৰচাৰ চলাইছে।
হাৰিয়ানাৰ ফলাফলৰ পাছতে মঙলদৈটো বিজয় উৎসৱ পালন। বিজেপি কাৰ্যালয়ৰ পৰা নেতাকৰ্মী শোভাযাত্ৰা বাহিৰ কৰে। শোভাযাত্ৰাত অংশ লৈ সাংসদ দিলীপ শইকীয়াই উপস্থিত থাকে। বিধায়ক পৰমানন্দ ৰাজবংশীও ফটকা ফুটাই আনন্দ উল্লাস কৰে বিজেপিৰ নেতাকৰ্মীয়ে। মেৰাপানীত ভয়ংকৰ পথ দুৰ্ঘটনা। মেৰাপানীৰ এক নম্বৰ তৰাণীত ই ৰিক্সা আৰু বলেৰো পিকআপ বাহনৰ মাজত সংঘৰ্ষ। দুৰ্ঘটনাত ই ৰিক্সাত থকা নিশিতা সোণোৱাল নামৰ এগৰাকী নৱম শ্ৰেণীৰ ছাত্ৰীয়ে হেৰুৱালে প্ৰাণ। দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় ই ৰিক্সা চালকজন। দুৰ্গা পূজাৰ বতৰতো আনন্দ স্ফূৰ্তি নাই দুধনৈত। নন্দেশ্বৰৰ চল্লিছটা পৰিয়ালৰ মাজত দুধনৈত এতিয়া গৰা খহনীয়াই লৈছে ভয়ংকৰ ৰূপ। গৰা খহনীয়াৰ ফলত যিকোনো মুহূৰ্তত চল্লিছটা পৰিয়ালৰ ঘৰ দুধনৈ নৈত জাহ যোৱাৰ উপক্ৰম। লাহোৱালৰ ৰমাই কৰ্দৈ বামত চোৰাং গৰু সৰবৰাহক লৈ উত্তপ্ত পৰিস্থিতি। ডি ডি পিয়ে 12টা চোৰাং গৰুসহ এখন বলেৰো পিকআপ ভান জব্দ কৰি গতাই দিয়ে আৰক্ষীক। উল্লেখযোগ্য যে ডিব্ৰুগড়ৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত প্ৰায়ে জব্দ হৈছে চোৰাং গৰু। গৰু সৰবৰাহৰ লগত জড়িত তিনিজনক আটক। আৰক্ষীৰ আটক নাহৰকটীয়াৰ গোবিন হাজৰিকা, ধেমাজিৰ চিচি বৰগাঁৱৰ মণি চুতীয়া, ধেমাজিৰ গড়মৰাৰ নৃপেন ভূঞা। অধিক তথ্যৰ বাবে তিনিওকে জেৰা আৰক্ষীৰ। বকুৰ যোগীপাৰাত গাৰ্হস্থ্য হিংসাৰ বলি হৈ মৃত্যু হোৱা প্ৰণীতা দাস নামৰ মহিলাগৰাকীৰ মৃতদেহ আৰক্ষীৰ উপস্থিতিত দুখনকৈ গাঁৱৰ ৰাইজে শ্মশানত সৎকাৰ কৰে। যৌতুকৰ বাবেই স্বামী মহাদেৱে পত্নীক বি খুৱাই পৰিকল্পিতভাৱে হত্যা কৰাৰ অভিযোগ উত্থাপন হয়। পৰকীয়া প্ৰেম আৰু যৌতুক নাপায়, কীটনাশক দ্ৰব্য খুৱাই পৰিকল্পিতভাৱে হত্যা কৰাৰ অভিযোগ গাঁও প্ৰধান মহাদেৱ দাসৰ বিৰুদ্ধে। ইফালে পত্নীৰ মৃত্যুৰ দিনা পৰাই আছে মহাদেৱ দাস। ঘত পলাতক গাঁও প্ৰধান মহাদেৱক বিচাৰি জোৰদাৰ অভিযান অব্যাহত। এছ টি এফ আৰু বকু আৰক্ষীৰ অভিযানত 301 গ্ৰাম হেৰইন জব্দ। 220টা কণ্টেইনাৰ আৰু এটা চাবোন আৰু কেছত উদ্ধাৰ ড্ৰাগছখিনি। ঘটনাৰে জড়িত হামিদ আলী নামৰ এটা সৰবৰাহকাৰীক আটক। জব্দ কৰা হেৰইনৰ মূল্য প্ৰায় 20 লাখ টকা। গুৱাহাটী বিশ্ববিদ্যালয়ৰ চৌহদত ৰেড ৰাণ মাৰাথন 2024। অসম ৰাজ্যিক এইডছ নিয়ন্ত্ৰণ সমিতিৰ উদ্যোগত গুৱাহাটী বিশ্ববিদ্যালয়ৰ আৰ চি চি এন এছ এছ কোষৰ সহযোগত এই মাৰাথন প্ৰতিযোগিতা। এইডছ ৰোগৰ বিৰুদ্ধে এইডছ ৰোগ সন্দৰ্ভত সজাগতা সৃষ্টিৰ বাবে এই বিশেষ কাৰ্যসূচী। ৰাজ্যিক পৰ্যায়ত অনুষ্ঠিত হয় এই মাৰাথন দৌৰ প্ৰতিযোগিতা। প্ৰতিযোগিতাত অংশগ্ৰহণ ৰাজ্যৰ 15খন বিশ্ববিদ্যালয়ৰ প্ৰায় 200গৰাকী প্ৰতিযোগীৰ। মাৰাথন দৌৰ প্ৰতিযোগিতাৰ ফ্লেগ অফ কৰে অসম চৰকাৰৰ ক্ৰীড়া আৰু যুৱ কল্যাণ মন্ত্ৰী নন্দিতা গাৰলুচাই। মাৰাথনত ল'ৰা আৰু ছোৱালী শাখাত প্ৰথম, দ্বিতীয় আৰু তৃতীয় স্থানপ্ৰাপ্ত 6গৰাকী খেলুৱৈক আগবঢ়োৱা হয় ট্ৰফী, মেডেল আৰু প্ৰাইজ মানি চেক। এই 6গৰাকী খেলুৱৈ নৱেম্বৰত গুৱাহাটীত অনুষ্ঠিত হ'বলগীয়া ৰাষ্ট্ৰীয় মাৰাথন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব। ৰাজ্যৰ অন্য প্ৰান্তৰ লগতে গুৱাহাটীৰ ধাৰাপুৰতো দুৰ্গা পূজাৰ ব্যাপক উৎসাহ। 106 বছৰ অতিক্ৰম কৰা এখন দুৰ্গা পূজাত এইবেলি তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব দুৰ্গোৎসৱ। এইখন পূজা মণ্ডপত ভক্তক আদৰিবলৈ মানৱ প্ৰতিমা, সাংস্কৃতিক সন্ধিয়া, মীনা বজাৰ আৰু এখনি আদৰ্শ গাঁও নিৰ্মাণ কৰা হৈছে। মাজুলীৰ মলয়া চাপৰি ঘাটত সোৱণশিৰিৰ বুকুত সন্ধানহীন এজন লোক। সোৱণশিৰি নদীত মিচিং জনগোষ্ঠীয় ৰাইজৰ চৰা নাও সকামৰ মাজতে সংঘটিত এই অঘটন। সকামত সেৱা ল'বলৈ নদীত গা ধুবলৈ যোৱাৰ সময়তে সোৱণশিৰিৰ বুকুত নিৰুদ্দেশ হয় লংকেশ্বৰ কুলি নামৰ লোকজন। ঘটনাস্থলীত আৰক্ষী আৰু এছ ডি আৰ এফ বাহিনী উপস্থিত হৈ নদীৰ বুকুত লংকেশ্বৰ কুলিৰ সন্ধানত অভিযান অব্যাহত ৰাখিছে। ব্যক্তিজনৰ নিৰুদ্দেশ হোৱাক কেন্দ্ৰ কৰি অঞ্চলজুৰি শোকৰ ছাঁ বিৰাজ কৰিছে। শাৰদীয় দুৰ্গোৎসৱ উপলক্ষে ডিব্ৰুগড়ত ৰিক্সা চালক ঠেলা চালকৰ কাষত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল। ডিব্ৰুগড় চহৰৰ মাৰোৱাৰী পট্টিত উপস্থিত হৈ ৰিক্সা আৰু ঠেলা চালকসকলৰে মত বিনিময়। শাৰদীয় দুৰ্গোৎসৱত উনন্দ ৰমীয়সকলক নাকি লগোৱাৰ বাবে শিলচৰত আৰক্ষীৰ এণ্টি ৰমীয় স্কোৱাড গঠন। দুৰ্গোৎসৱৰ সময়ত মহিলা আৰু যুৱতীৰ লগত ইফটিজিং ৰোধ কৰিবলৈ শিলচৰত গঠন কৰা হৈছে আৰক্ষীৰ এণ্টি ৰমীয় স্কোৱাড। মূলতঃ পূজাৰ এইকেইটা দিনত শিশু, মহিলাসহ যুৱতীসকল যাতে সুৰক্ষিত হৈ থাকিব পাৰে তাৰ বাবে গঠন কৰা হৈছে আৰক্ষী এই বিশেষ বাহিনী। পূজাৰ সময়ত আৰক্ষীৰ এই বিশেষ বাহিনীয়ে কলা কাপোৰ পৰিধান কৰি বাইকেৰে শিলচৰ চহৰৰ ইমূৰৰ পৰা সিমূৰলৈকে টহল দিব এণ্টি ৰমীয় স্কোৱাড বাহিনীয়ে। এণ্টি ৰমীয় স্কোৱাড নামেৰে গঠন কৰা আৰক্ষীৰ এই বিশেষ বাহিনীক বিগত 15 দিন বিশেষ প্ৰশিক্ষণ দিয়াৰ পাছত চহৰত মোতায়েন কৰা হৈছে বুলি জনায় আৰক্ষী অধীক্ষকগৰাকীয়ে। উজনিৰ ইটাভাটাসমূহলৈ বৰপেটা, কলকাশী আদিৰ পৰা অনা হৈছে মিয়া শ্ৰমিক। ইটাভাটাৰ কিছুমান কাম খিলঞ্জীয়া শ্ৰমিকে কৰিব নোৱাৰে, যাৰ ফলত মিয়া শ্ৰমিক নহ'লে বন্ধ হ'ব ইটাভাটাৰ কাম। এই মন্তব্য ডিমৰ এটা ইটাভাটাৰ মালিক ৰবীন্দ্ৰ সিঙৰ।
বৰছলাত ঠেলামৰা বাপুজী ভৱন বাৰোৱাৰী দুৰ্গা পূজা সমিতিৰ দুৰ্গা পূজাৰ এইবেলি হীৰক জয়ন্তী বৰ্ষ উপলক্ষে চাৰিদিনীয়াকৈ মেলা আৰু বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব শাৰদীয় দুৰ্গোৎসৱ। ৰাজ্যজুৰি আৰম্ভ দুৰ্গা পূজাৰ উৎসাহ, ইতিমধ্যে ষষ্ঠীৰ বেদীত প্ৰতিষ্ঠা দেৱী দুৰ্গাক, বেলবৰণেৰে দশপূজা দেৱী দুৰ্গাক বেদীত স্থাপিত কৰাৰ লগে লগে আৰম্ভ শাৰদীয় দুৰ্গোৎসৱ। দুৰ্গতি নাকিনী দেৱী দুৰ্গাক আৰাধনা ভক্তৰ চমৎকাৰী মণ্ডপে মণ্ডপে সমাহাৰ ঘটিছে আলোক সজ্জাৰ। দুৰ্গা পূজাৰ বতৰত গহপুৰত গৰম গৰম জেলেপি তৈয়াৰ কৰাত ব্যস্ত, দুৰ্গা পূজাত জেলেপি খোৱাৰ আমেজেই সুকীয়া। গহপুৰতো দেখিবলৈ পোৱা হৈছে পূজাৰ বতৰত জেলেপি ব্যৱসায়ীসকলৰ ভীষণ ব্যস্ততা। শাৰদীয় দুৰ্গোৎসৱক লৈ বাক্সা জিলাৰ সদৰ মুছলপুৰতো এক উখল মাখল পৰিৱেশৰ সৃষ্টি হৈছে। দেৱী দুৰ্গাৰ আশীষ লোৱাৰ বাবে উপস্থিত হৈছে বহু ভক্ত। প্ৰথমবাৰৰ বাবে মুছলপুৰত নদিনীয়া কাৰ্যসূচীৰে দেৱী দুৰ্গাৰ পূজা লগতে নৱৰাত্ৰি পূজা চলি আছে। এইবাৰ ভিক্টোৰিয়া মেমৰিয়েলৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে শিলচৰৰ মধ্য চহৰ সাংস্কৃতিক সমিতিৰ দুৰ্গা পূজাৰ মণ্ডপ। শিলচৰৰ মধ্য চহৰ সাংস্কৃতিক সমিতিৰ এইবাৰ প্লেটিনাম জুবলি পূজাৰ বাবে নাৰ্চিং টোলা পুখুৰীত নিৰ্মাণ কৰা হৈছে ভিক্টোৰিয়া মেমৰিয়েলৰ আৰ্হিত বিশাল মণ্ডপ। প্ৰায় 40 লাখ টকা বাজেটেৰে এইবাৰ মধ্য চহৰৰ সাংস্কৃতিক সমিতিৰ দুৰ্গা পূজাৰ বিশেষ আকৰ্ষণ হৈছে নাৰ্চিং টোলা পুখুৰীত লেজাৰ শ্ব'। উত্তৰ পূৰ্বাঞ্চলৰ লগতে বৰাক উপত্যকাৰ ইতিহাসত প্ৰথমবাৰৰ বাবে এই লেজাৰ শ্ব'ৰ আয়োজন কৰা হৈছে। 3D এনিমেশ্যনত 6 মিনিটৰ লেজাৰ শ্ব' প্ৰদৰ্শন কৰা হ'ব। দৰঙৰ খাৰুপেটীয়া গাই ক্লাবৰ উদ্যোগত পুনৰ জনাইছো, দৰঙৰ খাৰুপেটীয়া টাইগাৰ ক্লাবৰ উদ্যোগত আয়োজন কৰা দুৰ্গা পূজাত কলকাতাৰ মন্দিৰৰ আৰ্হিত নিৰ্মাণ কৰিছে মণ্ডপ। লক্ষাধিক ভক্তৰ সমাগম হ'ব বুলি আশা কৰিছে পূজা কমিটিয়ে। আটক ধুনীয়াকৈ সজাই পৰাই তুলিছে মণ্ডপ। মহাষষ্ঠীৰ প্ৰাক্ষণত শিৱসাগৰৰ ঐতিহাসিক দেৱী দৌলত চলিছে পঞ্চমী পূজা। শাৰদীয় দুৰ্গোৎসৱৰ ষষ্ঠীৰ দিনটো দেৱী দৌলত দেখিবলৈ পোৱা হৈছে ভক্তৰ সমাগম। 1700 শতিকাতে স্বৰ্গদেৱ শিৱসিংহৰ ৰাজত্বকালত ৰাণী অম্বিকা দেৱীৰ নিৰ্দেশত নিৰ্মাণ কৰা হৈছিল দেৱী দৌলৰ দুৰ্গা পূজা। এইবাৰ 291 বৰ্ষত ভৰি দিছে এই পূজাই। বুধবাৰে পুৰাতন ৰীতি নীতিৰে মহাষষ্ঠী পূজা পালনৰ বাবেও প্ৰস্তুতি সম্পন্ন কৰিছে দৌল উন্নয়ন পৰিষদে। মহানগৰ আৰক্ষীৰ জালত ভুৱা আৰক্ষী, নিজকে আৰক্ষীৰ জোৱান বুলি পৰিচয় দিয়া এজন লোকৰ পৰা বলপূৰ্বক কাঢ়ি নিলে ধন। বাহনৰ নম্বৰ ট্ৰেক কৰি জালুকবাৰীত গ্ৰেপ্তাৰ ভুৱা আৰক্ষী সঞ্জয় বৈশ্যক। নিজকে আৰক্ষীৰ জোৱান বুলি পৰিচয় দি গড়চুকত ATM এটাৰ সমীপতে মাণ্ডাকাটাৰ ইনজামুল হক নামৰ এজনৰ পৰা দাবী কৰিছিল ধন। ইনজামুল হকে ধন নিদিয়াত সঞ্জয় বৈশ্যই বলপূৰ্বক লুটি লৈ যায় 7000 টকা। পূৰ্বেও বহুতো কেলেংকাৰীৰ লগত জড়িত নিজকে আৰক্ষীৰ জোৱান বুলি পৰিচয় দিয়া ভুৱা সঞ্জয় বৈশ্য। কাজিৰঙাৰ হালধিবাৰীত নয়নাভিৰাম দৃশ্য, ৰাষ্ট্ৰীয় ঘাইপথৰ নিচেই কাষতে মাতৃৰ সৈতে পোৱালি মৰাৰ বিচৰণ কৰা দৃশ্য। সন্তানক লগত লৈ মুক্ত মনে বিচৰণ অসম গৌৰৱ এশিঙীয়াৰ থুপুক থাপাক খোজেৰে মাকৰ সৈতে কণমানি গড় পোৱালিৰ বিচৰণে আপ্লুত কৰিলে উজনি নামনি মোৱা যাত্ৰীক। এতিয়াৰে পৰা আৰু অধিক কটকটীয়া হ'ব কাজিৰঙাৰ সুৰক্ষা ব্যৱস্থা। নৱনিযুক্ত 150 জন জোৱানে সুৰক্ষা দিব কাজিৰঙাৰ জীৱকুলক। দ্বিতীয় আৰু তৃতীয় AFPF বেটেলিয়নৰ 150 জন কনিষ্টবলক নিয়োজিত কৰা হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত। কাজিৰঙাৰ সুৰক্ষাৰ ক্ষেত্ৰত জোৱানসকলক নিয়োজিত কৰা হৈছে অত্যন্ত স্পৰ্শকাতৰ অঞ্চলসমূহত। উদ্যানৰ সমান্তৰালকৈ পাহাৰ আৰু চাপৰি অঞ্চলত কৰ্তব্যত নিয়োজিত কৰা হৈছে বনকৰ্মীসকলক। নৱনিযুক্ত জোৱানসকলে যোগদান কৰাৰ পাছতে কাজিৰঙাৰ সুৰক্ষাৰ দিশটো আৰু অধিক কটকটীয়া হোৱা বুলি মত প্ৰকাশ DFO অৰুণ ভিগ্নেশ্বৰ। বিগত বৰ্ষত নিযুক্তি দিয়া হৈছিল 125 গৰাকী যুৱতী বনকৰ্মী। সমান্তৰালকৈ বৰ্তমান অসম আৰক্ষীৰ দুটাকৈ কমাণ্ডো বেটেলিয়ন দলেও কাজিৰঙাত কৰ্তব্য সমাপন কৰি আছে। অসমৰ যুৱকক ডিমাপুৰত অপহৰণ কৰি ধন দাবী। ডিমাপুৰত অসমৰ যুৱকক অপহৰণ 7-8 জনীয়া দুৰ্বৃত্তৰ। ডিমাপুৰৰ ৰেল বজাৰৰ পৰা অপহৰণ শৰীফুল আলম নামৰ এজন যুৱকক হাত ভৰি বান্ধি নিৰ্মম প্ৰহাৰ কৰি পৰিয়ালক ভিডিঅ' প্ৰেৰণ দুৰ্বৃত্তৰ। অপহৃত শৰীফুল আলমৰ পৰিয়ালক মুক্তিপণৰ বাবে ধন দাবী অপহৰণকাৰী ডিমাপুৰ আৰক্ষীৰ সহযোগত উজাই আৰক্ষীয়ে সংকটজনক অৱস্থাত উদ্ধাৰ কৰে শৰীফুলক। ঘটনা সন্দৰ্ভত ডিমাপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে অপহৰণ চক্ৰৰ 7 জন লোকক। 2024 বৰ্ষৰ মুনীন বৰকটকী সাহিত্য বঁটা ঘোষণা। গল্পকাৰ পাপৰি বৰ্মনলৈ মুনীন বৰকটকী সাহিত্য বঁটা। পৰুৱা পোহনীয়া শীৰ্ষক গল্প সংকলনখনৰ বাবে এই বঁটা। 1995 চনৰ পৰা প্ৰদান কৰা হৈছে এই বঁটা। এই বঁটাত আছে নগদ 50,000 টকা, এটা স্মাৰক আৰু এখন প্ৰশস্তি পত্ৰ। মুনীন বৰকটকী স্মাৰক ন্যাসে যোৱা 29 বছৰে প্ৰদান কৰি আহিছে এই বঁটা। অসমীয়া ভাষাৰ নতুন লেখক লেখিকাক উদগনি যোগোৱাৰ উদ্দেশ্যে প্ৰদান কৰা হয় এই বঁটা।
2017 চনৰ পৰা লিখা মিলাৰ লগত জড়িত পাপৰি বৰ্মা 2024 বৰ্ষৰ মুনীন বৰকটকে সাহিত্য বঁটা লাভ কৰাৰ বাবে পাঠকক ধন্যবাদ জনালে লেখিকাগৰাকীয়ে। মাজুলীৰ বনগাঁও শংকৰদেৱ শিশু নিকেতনৰ ৰূপালী জয়ন্তী অনুষ্ঠানৰ শুভাৰম্ভ। ৰূপালী জয়ন্তী উপলক্ষে প্ৰথম কাৰ্যসূচী বাৰীৰোহণীয়া সাংস্কৃতিক শোভাযাত্ৰা। মঙলবাৰৰ পৰা বিদ্যালয়ৰ তিনিদিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা হৈছে ৰূপালী জয়ন্তী অনুষ্ঠান। মঙলবাৰে 25খন পতাকা উত্তোলন কৰি এই অনুষ্ঠানৰ শুভাৰম্ভ কৰে মাজুলীৰ ঐতিহ্যমণ্ডিত দক্ষিণ পাট সত্ৰৰ সত্ৰাধিকাৰ ননীগোপাল দেৱগোস্বামীয়ে। মাজুলীক বিশ্ব ঐতিহ্য ক্ষেত্ৰ ঘোষণাৰ দাবীৰে বাৰীৰোহণীয়া সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হয়। বুধবাৰে প্ৰাচীৰ পত্ৰিকা উন্মোচন, মুকলি সভা, সন্ধ্যা আৰতি আৰু নিশাৰ ভাগত সাংস্কৃতিক মহোৎসৱ অনুষ্ঠিত হ'ব। অনুষ্ঠানৰ অন্তিম দিনটোত 25খন হাতে লিখা আলোচনী উন্মোচন, প্ৰাক্তন ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু মাতৃ সন্মিলন অনুষ্ঠিত হ'ব। দুৰ্গা পূজাৰ প্ৰাক মুহূৰ্তত শ্বিলঙত আকাশলংঘী হৈছে পেট্ৰলৰ দাম। পেট্ৰলৰ মূল্যবৃদ্ধিত মূৰে কপালে হাত দিছে শ্বিলঙৰ জনতাই। আজিৰ দিনটোত শ্বিলঙত প্ৰতি লিটাৰ পেট্ৰলৰ মূল্য হৈছে 94.34 টকা। গুৱাহাটীৰ বুণ্ডাত পথ নিৰ্মাণকাৰী ঠিকাদাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰিলে সাধাৰণ ৰাইজে। চপাইডাঙৰ ধূপগুৰিৰ পৰা ৰজাবাৰীলৈ নিৰ্মাণ হৈ থকা পথটো ঠিকাদাৰে নিজৰ মইমতালিৰে নিৰ্মাণ কৰাৰ অভিযোগ তুলি প্ৰতিবাদ সাব্যস্ত কৰে অঞ্চলটোৰ ৰাইজে। বুণ্ডাৰ চপাইডাঙৰ ধূপগুৰিৰ পৰা ৰজাবাৰীলৈ 2 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথছোৱাত এটা কালভাৰ্ট নিৰ্মাণৰ বাবে কেইবা মাহ ধৰি গাঁত খান্দি ৰখাৰ ফলত যাতায়াতৰ বাবে অসুবিধাৰ সন্মুখীন হৈ আহিছে ৰাইজ, যাৰ ফলত ৰাজপথত ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰে স্থানীয় বাসিন্দাই। বাক্সাৰ কদমতলাত ষষ্ঠদশ বাৰ্ষিক গোপাল থানৰ ধৰ্মীয় মহোৎসৱ পালন। এদিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা ধৰ্মীয় অনুষ্ঠানত বিভিন্ন প্ৰান্তৰ 15,000ৰো অধিক ভক্তৰ সমাগম। প্ৰতি বছৰে 8 অক্টোবৰত কদমতলাত অনুষ্ঠিত হয় এই ধৰ্মীয় মহোৎসৱ। লোকবিশ্বাস অনুসৰি 2009 চনতে এক আলৌকিক শক্তিয়ে গোপাল থানত ধৰ্মীয় উৎসৱৰ কথা পালনৰ পৰামৰ্শ দিছিল। তেতিয়াৰ পৰাই থানখনত অনুষ্ঠিত হৈ আহিছে ধৰ্মীয় মহোৎসৱ। গৰখীয়া সেৱা অনুষ্ঠানত 12গৰাকী গোপালৰ আশীৰ্বাদ ল'বলৈ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তপ্ৰাণ ৰাইজৰ সমাগম ঘটে। কেদাৰনাথৰ আৰ্হিত মণ্ডপ সজাই নিউজ এইটিনৰ তৰফৰ পৰা 2023 বৰ্ষৰ শ্ৰেষ্ঠ পূজাৰ মণ্ডপ হিচাপে বিবেচিত হোৱা ডিব্ৰুগড় মহানগৰৰ মালিপট্টি পূজা কমিটীয়ে এইবাৰ প্ৰাকৃতিক উপাদানত গুৰুত্ব দি সাজিছে মণ্ডপ। বিশেষভাৱে পক্ষীক বিচৰণ কৰিবলৈ দিয়াৰ সুবিধা প্ৰদৰ্শন কৰাৰ উদ্দেশ্যে নিৰ্মাণ কৰিছে এইবাৰৰ পূজা মণ্ডপ। আমিনগাঁৱত দুৰ্গা দেৱীৰ প্ৰতিমা সংগ্ৰহৰ বাবে ভিৰ কৰিছেহি বহু লোকে। দেৱীক সসন্মানে আনন্দৰে নাচি বাগি পূজা মণ্ডপলৈ নিয়াৰ বাবে উৎসৱমুখৰ পৰিৱেশ। 3খনকৈ প্ৰতিমা নিৰ্মাণ কাৰখানাত 80ৰো অধিক প্ৰতিমা নিৰ্মাণ কৰি যোগান ধৰিছে পূজা কমিটিসমূহক। বিজনীৰ শিৱশংকৰ কলনীত আয়োজিত দুৰ্গোৎসৱত এইবাৰ পেৰিছৰ ডিজনীলেণ্ডৰ আৰ্হিত নিৰ্মাণ কৰি উলিওৱা হৈছে এই দুৰ্গা পূজাৰ মণ্ডপ। কাঠ, বাঁহ, থাৰ্মকল আদি বিভিন্ন সামগ্ৰীৰ সহায়ত এই মণ্ডপ নিৰ্মাণ কৰা হৈছে। পশ্চিমবংগৰ লগতে ধুবুৰীৰ পৰা অহা শিল্পীসকলে এমাহৰ অধিক দিন ধৰি এই মণ্ডপ বনোৱাত ব্যস্ত হৈ আছে। প্ৰায় 15 লাখ টকাৰ বাজেট ধাৰ্য কৰা পূজা সমিতিখনে পূজাস্থলীত ৰাইজৰ সমাগমৰ প্ৰতি লক্ষ্য ৰাখি স্বেচ্ছাসেৱককে আদি কৰি প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰাৰ কথাও উল্লেখ কৰে। নাহৰকটীয়াৰ নামনি চাচনি জাতীয় বিদ্যালয়ৰ অধ্যক্ষ জেওৰা খুটিৰে মৰিয়াই গুৰুতৰভাৱে আঘাত কৰিলে এগৰাকী ষষ্ঠ শ্ৰেণীৰ ছাত্ৰক। বিদ্যালয়খনৰ একেটা শ্ৰেণীৰে আন এজন ছাত্ৰৰ মাজত হোৱা সামান্য কাজিয়াৰ পাছতে অধ্যক্ষ জন্তী বৰাই গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰাৰ অভিযোগ। ঘটনা সন্দৰ্ভত ছাত্ৰজনৰ অভিভাৱকে ইতিমধ্যে নাহৰকটীয়া থানাত অধ্যক্ষ জন্তী বৰাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে। ইফালে কাজিয়াত লিপ্ত হোৱা আনজন ছাত্ৰৰ বিৰুদ্ধে বিদ্যালয় কৰ্তৃপক্ষই কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই বুলি অভিযোগ উত্থাপন কৰিছে ভুক্তভোগী ছাত্ৰগৰাকীৰ পিতৃয়ে। 2024ৰ পদাৰ্থ বিজ্ঞানৰ বঁটা বিজয়ীৰ নাম আনুষ্ঠানিকভাৱে ঘোষণা। নবেল এছেম্বলিয়ে ঘোষণা কৰা অনুসৰি এইবাৰ পদাৰ্থ বিজ্ঞানত নবেল বঁটা লাভ কৰিছে জন জে হপফিল্ড আৰু জফ্ৰী ই হিণ্টনে। কৃত্ৰিম নিউৰেল নেটৱৰ্কৰ জৰিয়তে মেচিন লাৰ্ণিং সক্ষম কৰি তোলা মৌলিক আৱিষ্কাৰ আৰু উদ্ভাৱনৰ বাবে দুয়োজনলৈ যুটীয়াভাৱে এই সন্মানীয় বঁটা প্ৰদান কৰা হৈছে। দক্ষিণ কামৰূপৰ ছয়গাঁও কুকুৰমাৰাত আদৰ্শ গাঁও ৰাজহুৱা মঞ্চৰ আধাৰশিলা স্থাপন। বিধায়ক ৰেকিবুদ্দিন আহমেদৰ 50 লাখ টকাৰে আবণ্টিত ধনেৰে নিৰ্মাণ হ'ব ৰাজহুৱা মঞ্চ। এই অনুষ্ঠানত বিধায়কগৰাকীৰ লগতে উপস্থিত থাকে কেইবাগৰাকীও বিশিষ্ট ব্যক্তি। নাওবৈচা সমষ্টিৰ পাভ চাৰিআলিত ৰাইজৰ দলৰ বৃহৎ গণসমাৱেশ। গণসমাৱেশত উপস্থিত বিধায়ক অখিল গগৈ আৰু ৰাইজৰ দলৰ ৰাজ্যিক সাধাৰণ সম্পাদক আজিজুৰ ৰহমান।
ৰাজ্যত স্মাৰ্ট মিটাৰৰ নামত জনতাক মাধমাৰ। দেৰগাঁৱৰ তিনি নম্বৰ গেটত এগৰাকী গ্ৰাহকৰ বিদ্যুতৰ বিল আহিল 15 দিনত 39,000 টকা। বিদ্যুৎ বিভাগৰ এই কাণ্ডত ক্ষোভ প্ৰকাশ ভুক্তভোগী গ্ৰাহকৰ। মঙলবাৰে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান কামৰূপ মহানগৰৰ উদ্যোগত চন্দ্ৰপুৰ ব্লকৰ অধীনত বুণ্ডাত সামূহিক ব্যৱস্থাপনা প্ৰশিক্ষণ কেন্দ্ৰ মুকলি কৰা হয়। ৰাজ্যৰ ভিন্ন প্ৰান্তত 15টা সামূহিক ব্যৱস্থাপনা প্ৰশিক্ষণ কেন্দ্ৰ উদ্বোধন কৰা হয়। ৰাজ্যিক গ্ৰামীণ অভিযানৰ অধীনত নিৰ্মাণ কৰা এই কেন্দ্ৰটোত প্ৰশিক্ষণৰ সময়ছোৱাত থকা খোৱাৰ সকলোখিনি ব্যৱস্থা উপলব্ধ হ'ব। পৰৱৰ্তী সময়ত কেন্দ্ৰটোত ৰাজ্য চৰকাৰৰ অধীনৰ বিভিন্ন বিভাগৰ প্ৰশিক্ষণ প্ৰদান কৰা হ'ব। প্লাষ্টিকমুক্ত দুৰ্গা পূজা পালনৰ বাবে আহ্বান জনাই ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই ৰঙিয়াত অনুষ্ঠিত হোৱা এখন সভাত অংশগ্ৰহণ কৰি বিধায়কগৰাকীয়ে এই আহ্বান জনালে পূজা সমিতিসমূহক প্লাষ্টিকৰ সলনি কলপাত কলগছৰ পৰা নিৰ্মাণ কৰা কলপটুৱা ব্যৱহাৰৰ বাবে আহ্বান বিধায়কগৰাকীয়ে। বিগত বছৰৰ দৰে এইবেলিও ৰঙিয়াৰ বিভিন্ন প্ৰান্তৰ মুঠ 45খন পূজা সমিতিলৈ 10,000 টকাৰ এককালীন সাহায্য আগবঢ়োৱা হয়। ৰঙিয়াৰ হৰদত্ত বীৰদত্ত ভৱনত এই সাহায্য প্ৰদান কৰে ৰঙিয়াৰ বিধায়ক ভৱেশ কলিতাই। হাতী মানুহৰ সংঘাত ৰোধ কৰা, বনাঞ্চল ধ্বংস ৰোধ কৰাৰ উদ্দেশ্যে ৰঙাপুৰা চহৰত বাটৰ নাট প্ৰদৰ্শন। শোণিতপুৰ বন বিভাগৰ উদ্যোগত ৰঙাপুৰা বনাঞ্চলিক বিষয়াৰ কাৰ্যালয়ৰ সহযোগত মঞ্চস্থ কৰা হয় বাটৰ নাটখনি। সাংবাদিক ভাস্কৰ ডেকাৰ ৰচনা আৰু পৰিচালনাৰে আমি একেলগে জীয়াই থাকোঁ আহক নাটখন মঞ্চস্থ কৰে ৰঙাপুৰা চহৰৰ মাজমজিয়াত। ৰাজ্যত পুনৰ সংঘটিত হৈছে শিক্ষকৰ প্ৰহাৰত ছাত্ৰী আঘাতপ্ৰাপ্ত হোৱাৰ ঘটনা। বাক্সা জিলাৰ মুছলপুৰৰ সমীপৱৰ্তী নাৰায়ণপুৰস্থিত মিলন হাইস্কুলত সংঘটিত হৈছে এই ঘটনা। কোঠালীত ঝাৰু নিদিয়াৰ বাবে দুই ছাত্ৰীক প্ৰধান শিক্ষকে প্ৰহাৰ কৰাৰ ঘটনাই সৃষ্টি কৰিছে প্ৰতিক্ৰিয়াৰ। প্ৰধান শিক্ষকৰ প্ৰহাৰত আহত দুই ছাত্ৰীক মুছলপুৰস্থিত ডাঃ ৰবি বড়ো অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। ঘটনা সন্দৰ্ভত প্ৰধান শিক্ষকজনৰ বিৰুদ্ধে বিহিত ব্যৱস্থা ল'বলৈ আহ্বান জনাইছে ছাত্ৰী দুগৰাকীৰ পৰিয়াললৈ। গোৱালপাৰাৰ মাকৰি সাৰ্বজনীন দুৰ্গোৎসৱ সমিতিয়ে দেৱী দুৰ্গাক পিন্ধালে ৰাভাজাতীয় সাজপাৰ। বিগত বছৰবোৰৰ দৰে এইবেলিও দেৱী দুৰ্গাক ৰাভাজাতীয় সাজপাৰ ৰিফান বাজাৰ ৰাভা গামোচা আদি পৰিধান কৰাই পূজাৰ বাবে সম্পূৰ্ণৰূপে সাজু কৰি তোলে। নিউজ এইটিনৰ হাতত দীপাংকৰৰ লাষ্ট লোকেশ্যনৰ সবিশেষ। হায়দৰাবাদত আত্মগোপন কৰিছিল দীপাংকৰে। দীপাংকৰক বিচাৰি হায়দৰাবাদত চলিছে আৰক্ষীৰ অভিযান। দীপাংকৰে যোগাযোগ ৰখা বহু লোকৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে। দীপাংকৰক সহায় কৰা হায়দৰাবাদৰ বহু লোককো সোধা পোছা কৰিছে আৰক্ষীয়ে। ৰাজ্যত আৰম্ভ দুৰ্গা পূজাৰ উৎসাহ। বুধবাৰে বেদীত প্ৰতিষ্ঠা কৰিব দেৱী দুৰ্গাক। ইতিমধ্যে প্ৰায় সম্পূৰ্ণ হৈছে প্ৰতিমা আৰু মণ্ডপ নিৰ্মাণৰ কাম। দুৰ্গোৎসৱ উপলক্ষে মহানগৰী যান বাহন আৰক্ষীৰ বিশেষ নিৰ্দেশনা। 9 অক্টোবৰৰ পৰা 13 অক্টোবৰলৈ বাহাল থাকিব এই নিৰ্দেশনা। দুৰ্গা পূজাৰ কেইদিন মহানগৰীৰ গণেশ মন্দিৰৰ পৰা গণেশগুৰিলৈ ডক্টৰ আৰ পি ৰোডত ওৱান ৱে, জুৰুদৰ পৰা গণেশ মন্দিৰ দিশলৈ নিষিদ্ধ মালবাহী বাহনৰ প্ৰৱেশ। বশিষ্ঠ চাৰিআলিৰ পৰা বেলতলা তিনিআলিলৈ ন' এণ্ট্ৰি। নামনি অসমৰ পৰা অহা বাহনক লৈ বিশেষ নিৰ্দেশনা। আদাবাৰীলৈহে আহিব পাৰিব যাত্ৰীবাহী বাণিজ্যিক বাহন। উজনিৰ পৰা অহা বাণিজ্যিক বাহন ISBTলৈ যাব পাৰিব। বশিষ্ঠ মন্দিৰৰ পৰা বেলতলা তিনিআলি হৈ চিটি বাছৰ সেৱা বন্ধ। মৰাণৰ খোৱাং সমষ্টিৰ গেৰগেৰী অঞ্চলত বাঘৰ আতংকত দিন দুপৰতে পশুধন নিধন কৰিছে বাঘে। নগাঁৱৰ গেদাৰবৰীত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কেন্দ্ৰীয় অংকীয়া নাট সমাৰোহ। বুধবাৰে ষষ্ঠীৰ বেদীত প্ৰতিষ্ঠা হ'ব দেৱী দুৰ্গা। অসম আৰক্ষী নিযুক্তি পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ পূৰ্বে মঙলদৈৰ এদল যুৱক যুৱতীয়ে কৰিলে ভগৱানক আৰাধনা। বিগত 13 বছৰে খেলপথাৰখনত মঙলদৈৰ প্ৰায় 300 তৰুণ তৰুণীয়ে অনুশীলন কৰি আছিল অসম আৰক্ষীৰ শাৰীৰিক পৰীক্ষাৰ বাবে। মালিগাঁৱৰ পাণ্ডুত পানীৰ বাবে ভয়ানক সংঘাত। খোৱা পানীকলৈ এটা পৰিয়ালৰ ওচৰ চুবুৰীয়াই অত্যাচাৰ চলোৱাৰ অভিযোগ। মৈৰাবাৰীৰ চহৰীয়া গাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনা। পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত 3জন। ঘটনাস্থলীত মৈৰাবাৰী আৰক্ষী উপস্থিত হৈ 3ওকে উন্নত চিকিৎসাৰ বাবে মৰিগাঁৱলৈ প্ৰেৰণ। এয়া আছিল দ্ৰুত সংবাদ। নমস্কাৰ।